হাই এভৰিৱান, আজি বনাম তিতা কেৰেলাৰ এখন ভাল লগা ৰেচিপি। প্ৰথমতে ক'বচোন তিতা কেৰেলা খাই কোনে কোনে ভাল পায়? মই কিন্তু ভাল পাওঁ। আজি দুটা ঘৰত তিতা কেৰেলা আছিলে। সেই দুটাৰ বাকলিখিনি গুচাই এনেদৰে মাজেৰে ফালি ভিতৰৰখিনি উলিয়াই লৈ নিমখ হালধি সানি আধা ঘণ্টা থৈ দিলো। আৰু বাকলিখিনি আৰু ভিতৰৰখিনিতো নিমখ হালধি সানি আধা ঘণ্টা থৈ দিলো। এইখিনি বস্তুৰ কাম আছে ৰ'ব, দেখিব। আৰু আধা ঘণ্টা পিছত দুয়োটা বস্তুৰে পৰা পানীটো ভালকে চেপি উলিয়াই দিলো। এইখিনি লাগিব মছলা এটা বনাম তাৰ বাবে। ইয়াৰ লগত আৰু আদা, নহৰু, জলকীয়া আৰু সৰিয়হ কেইটামান দি পিচি লৈছো। তাৰ পিছত তেলত পিঁয়াজৰ সৈতে অলপমান ভাজি তাত নিমখ হালধি আৰু মছলা অলপ দিছো। এইখিনি ভাজি লৈ তিতা কেৰেলাটোৰ ভিতৰত এনেদৰে ভৰাই দিছো। তাৰ পিছতে কেৰাহীত গৰম তেলত ফ্ৰাই হ'বলৈ দি দিলো। আৰু এটা কথা কওঁনে, মই যে আধা ঘণ্টা নিমখ হালধি সানি ৰসটো আতি পেলাইছিলো, তেনে কৰিলে তিতাৰ পৰিমাণটো কমি যায়। তিতা কেৰেলাকেইটা ভালকে ওলটাই পালটাই ভাজি ললো যাতে ভালকে সিজে। ৰেচিপিটোৰ নাম মই নাজানো, খালি বনাই খাওঁ। আপোনালোকেও এবাৰ ট্ৰাই কৰিব দেই।